আপোনাৰ আমাৰ অসমৰ সকলোৰে অতি মৰমৰ শ্ৰদ্ধাৰ অসমৰ বাবে সোণালী যুগ ৰচনা কৰি আজি তেওঁ আমাৰ মাজৰ পৰা গ'লগৈ কিন্তু শিকাই থৈ গ'ল দি থৈ গ'ল তেখেতৰ আদৰ্শ তেখেতৰ কেতিয়াও হাৰ নমনা যি আদৰ্শ আছিলে সেয়া আমাক আগবঢ়াই দি থৈ গ'ল আমাক শিকাই থৈ গ'ল আমি তেখেতৰ আদৰ্শক সদায় জীয়াই ৰাখিম আৰু তৰুণ গগৈ ডাঙৰীয়া অকল অসমৰে বুলিয়ে নহয় তেওঁ সমগ্ৰ ভাৰতবৰ্ষৰ কাৰণে এটা ভূতাতৰা উজ্জ্বল নক্ষত্ৰ আজি আমি হেৰুৱাইছোঁ আমি নাজানো আমাৰ কংগ্ৰেছ পাৰ্টিটোৱে কেনেকৈ এই লছ পূৰা কৰিব পাৰিব কিন্তু তাৰোপৰি কংগ্ৰেছ পাৰ্টিতকৈও আমি অসমখনেও এজন আমাৰ অভিভাৱকক হেৰুৱাইছোঁ কাৰণ অসমখনক স্বৰ্ণলিপিৰে তেওঁ বনাই থৈ গৈছে তেওঁৰ নামটো স্বৰ্ণলিপিৰে সদায় লিখা থাকিব তৰুণ গগৈ ডাঙৰীয়া সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী হিচাপে তেওঁ ইতিহাসত জিলিকি ৰ'ব আৰু তেওঁক সকলোৱে অতি ভাল পাইছিলে কাৰণ তেওঁৰ এটা সহজ তেওঁৰ হাঁহিটো যোনটো সহজ সৰল হাঁহিটো আছিলে তাৰ মাজতো তেওঁৰ এটা সহজ সৰল মনে আছিলে তেওঁক সকলোকে জাতি ধৰ্ম বৰ্ণ একো পাৰ্টি নিৰ্বিশেষে তেওঁ সকলোকে অতি মৰম কৰি গৈছিলে আজি মই ৰাজনৈতিক পৰিয়ালৰ পৰা বিলং নকৰোঁ যদিও মই কোনোদিনা এনেকুৱা অনুভৱ কৰিবলৈ দিয়া নাছিলে তেওঁৰ মই সান্নিধ্য যথেষ্টখিনি পাইছোঁ প্ৰথম দিনাখনৰ পৰাই তেওঁ যথেষ্ট মৰম কৰিছে আনকি এনেকুৱা এজন মানুহ যিজন মানুহে নেকি বেলেগৰ থ্ৰুৱেদি তেওঁক ফোন কৰি গ'লে তেওঁ নিজৰ ফোন নম্বৰটো পাৰ্চনেল ফোন নম্বৰটো দি পঠিয়াইছিলে মাজনী এইটোতে ফোন কৰিবা বুলি সেয়া আজি মই ৰাজনৈতিক কথা নকওঁ কিন্তু মই আজি মোৰ নিজৰ পিতৃক হেৰুৱাৰ দৰে অনুভৱ কৰিছোঁ অসমৰ কাৰণে সঁচাকৈ বৰ ডাঙৰ লছ আমি এই ক্ষতি পূৰণ কৰিবলৈ এই ক্ষতি অপূৰণীয় এই ক্ষতি পূৰণ কৰিবলৈ যথেষ্ট কষ্ট হ'ব অসমবাসীৰ আৰু অসমবাসীয়ে তেওঁক সদায় মনত ৰাখিব অসমবাসীৰ হিয়াৰ আমতো তৰুণ গগৈ ডাঙৰীয়া সদায় তৰুণ হয় সেই হাঁহিটোৱে আমি সকলোৱে মনত ৰাখিম ধন্যবাদ মোৰ কাৰণেতো মানে কি ক'ম মোৰ গোটেই ঘৰৰ মানুহবোৰে ইজ লাইক যেনেকৈ যে দেউতাকে হেৰালোঁ চবৰ কাৰণে অসমৰ কাৰণেই দেউতা আছিলে তেওঁ বাট মোৰ কাৰণে মই ডাঙৰে হ'লোঁ তেওঁৰ লগতে আমি চব একেলগে ডাঙৰ হ'লোঁ তো মই নাজানো কি ক'ব লাগে কিন্তু উইল মিছ হিম আৰু আমাৰ লগতে থাকিব যেনেকৈ মোৰ লাগাই নাই যে তেওঁ গুচি গ'ল তেওঁ আছে মোৰ লগতে বা আমাৰ চবৰ লগতে আছে মই কেতিয়াও চাগে আই নেভাৰ ফিল লাইক তেওঁৰ ভেকিউমটো কেতিয়াও ফিল কৰিব নোৱাৰিম কোনেও নোৱাৰে তেওঁৰ ভেকিউমটো ফিল কৰিবলৈ চ' মোৰ চাগে নাজানো মই কি ক'ব লাগে বাট আই হেভ লষ্ট